Gigabot. Gigabot, Gigabot. we want ST ST ST. অসম আদিবাসী ছাত্ৰ সন্থাৰ প্ৰতিবাদৰ এতিয়া উত্তাল হৈ পৰিছে কলিয়াবৰ মহকুমা যি প্ৰতি কাৰ্যালয় প্ৰাংগণ আৰু বিভিন্ন দাবীৰে প্ৰতিবাদী কাৰ্যসূচী লৈছে জনবাসী কলকে অন্যান্য যিবোৰ তেনেকুৱা দাবী আছে তেনে দাবী লৈ এতিয়া প্ৰতিবাদী কাৰ্যসূচী লৈছে ইয়াত যিহেতু আছাৰ নগাঁও জিলা সমিতিৰ বিষয়ভাৱে আছে তেওঁলোকৰ মতামত আজি কিহৰ বাবে প্ৰতিবাদী কাৰ্যসূচী লৈছে আজি আমি সদৌ অসম আদিবাসী ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আজি ৰাজ্যজুৰি এক ধৰ্ণা কাৰ্যসূচী আয়োজন কৰিছোঁ যিহেতুকে অসম চৰকাৰে আমাক শাসনত নহাৰ আগৰ পৰাই আমাক প্ৰতিশ্ৰুতি দি প্ৰবঞ্চনা কৰি আহিছে যে আদিবাসীসকলক অসমত জনজাতিকৰণ দিয়া হ'ব কিন্তু আজি পৰ্যন্ত তেওঁলোকে আমাক ঠগ প্ৰৱঞ্চনা দিয়ে পাৰ কৰি আছে সদায় কেৱল ভোটৰ ৰাজনীতি কৰি পেলাই পাৰ কৰি আহিছে কোনোদিন আমাৰ জনজাতিকৰণৰ বিষয়টোক তেওঁলোকে সমাধান নকৰিলে তেওঁলোকে কেৱল কেৱল আৰু কেৱল আমাৰ জাতিটোক ৰাজনীতি কৰি পেলাই পাৰ কৰি আহিছে গতিকে অসম চৰকাৰে অতি শীঘ্ৰে আমাক ৰাজনৈতিক ৰাজনীতি কৰা বাদ দি পেলাই আমাৰ যি জনজাতিকৰণৰ সমস্যা আছে অতি শীঘ্ৰে সমাধান কৰিব লাগে আৰু সংবিধানৰ যি সংশোধ সংশোধনী বিধেয়ক দুহেজাৰ ঊনৈছৰ অনুসৰি আমাক যি প্ৰাৱধান আছে সেই প্ৰৱধানমতে আমাক অতি শীঘ্ৰে জনজাতিকৰণ কৰিব লাগে অসমত বসবাস কৰা আদিবাসীসকলৰ আজি ভূমিপট্টাৰ আজি প্ৰয়োজন হৈছে আজি জনজাতিকৰণত যি নিজৰ পৰিচয় হেৰুৱাই দিছে সেই পৰিচয় আমাৰ প্ৰয়োজন আছে গতিকে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাইছোঁ যে আপুনি আমাৰ লগত বহু ৰাজনীতি কৰিলে এতিয়া ৰাজনীতি কৰা বাদ দিয়ক আৰু আমাৰ জাতিৰ যি পৰিচয় আছে পৰিচয় ঘূৰাই দিয়াত আপোনাৰ কিন্তু ৰাজনীতি কৰিলে নহ'ব অন্যথা আমি কিন্তু আমাৰ অহা ছাব্বিছৰ যি বিধানসভা নিৰ্বাচন আছে তাত কিন্তু আমি মুখ ঠেকেচা দিবলৈ আমি প্ৰস্তুত হৈছোঁ জাতিৰ লগতে অন্যান্য কিবা দাবী আছে নেকি হয় আজি সংবিধানত চাব লাগিব যে ফৰেষ্ট ৰাইট এক্ট টু থাউজেণ্ড ছিক্সৰ মতে আমাৰ জংঘলত বসবাস কৰা যিসকল আদিবাসী লোক আছে তেওঁলোকক মাটিৰ পত্টা দিব লাগে কিন্তু আমি চালোঁ বসুন্ধৰাত যিখিনি আবেদন কৰিছিলে বসুন্ধৰাত বহুখিনি মানুহে আমাৰ কিন্তু মাটিৰ পট্টা নাপালে বসুন্ধৰাত বহুখিনি বঞ্চিত হৈ গ'ল আৰু আজিৰ তাৰিখতো আমাৰ ভূমি সুৰক্ষা নহয় সুৰক্ষিত কৰিব পৰা নাই অসম চৰকাৰে গতিকে সেই ক্ষেত্ৰত চৰকাৰ বিফল হৈছে আজি আমাৰ মাটি বাৰী সকলো এটা এটাকৈ আমাৰ হেৰুৱাই গৈ আছে গতিকে চৰকাৰক আমি আহ্বান জনাওঁ যে এইখিনি বস্তু কিন্তু আপোনাৰ অতি শীঘ্ৰে কৰিব লাগিব আৰু লগতে যি আছে আমাৰ আদিবাসী একৰ্ড হৈ গ'ল আদিবাসী একৰ্ডত স্পষ্টভাৱে ভাৱে লিখা আছে যে আমাৰ জনজাতিকৰণ কৰিব লাগে আজি আদিবাসী একৰ্ড কৰা আজি প্ৰায় বছৰ হৈ গ'ল কিন্তু আজিলৈকে আমাৰ জনজাতিকৰণ নহ'ল গতিকে চৰকাৰক আমি আহ্বান জনাইছোঁ আজি আপোনালোকৰ জৰিয়তে অতি শীঘ্ৰে আমাক জনজাতিকৰণ কৰিব লাগে আমাৰ ভূমিপট্টা প্ৰদান কৰিব লাগে আৰু অট'নমাছ আৰু টেৰিটৰিয়েল কাউঞ্চিলত যি নতুন বিধেয়ক আনি আছে তাত আমাৰ ভোটাধিকাৰলৈকে কাঢ়ি লোৱাৰ ব্যৱস্থা কৰি আছে গতিকে এইখিনি ৰাজনীতি কৰা বাদ দিয়ক আৰু আমাক অতি শীঘ্ৰে আমাক জনজাতিকৰণ প্ৰদান কৰক আৰু আমাৰ ভূমিপট্টা প্ৰদান কৰক নিশ্চয়কৈ এনেদৰে দেখা গৈছে আদিবাসী ছাত্ৰ সন্তাৰ প্ৰতিবাদৰে উত্তাল হৈছে কলিয়াবৰ মহকুমা মহকুমাধিপতি কাৰ্যালয় প্ৰাংগণ আৰু তেওঁলোকৰ বিভিন্ন দাবী লৈ তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকে জনজাতিকৰণৰ লগতে যি বসুন্ধৰা আচ অধীনত তেওঁলোকক মাটি পট্টা দিবলৈ অন্যান্য কিছুমান তেওঁলোকৰ দাবী আছে দাবীসমূহ তেওঁলোকে স্মাৰক পত্ৰত লিখি আনিছে আৰু এই স্মাৰক পত্ৰ তেওঁলোকে মহকুমাধিপতিক তেওঁলোকে প্ৰদান কৰিব আৰু সেই তেওঁলোকে দাবী সম্বলিত যিখন স্মাৰক পত্ৰ আছে স্মাৰক পত্ৰ তেওঁলোকে মহকুমাধিপতিক কাৰ্যালয়ত প্ৰদান কৰিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ